নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে সত্য এটা নতুন অধ্যায় ৰাজ্যৰ পাঁচটা বিধানসভা সমষ্টিৰ উপনিৰ্বাচন অনুষ্ঠিত হৈ গ'ল সেই উপনিৰ্বাচনৰ ফলাফলৰ পিছত বিজেপি যথেষ্ট উৎফুল্লিত অগপ উৎফুল্লিত ইউপিপিএল উৎফুল্লিত কিন্তু কংগ্ৰেছৰ মাজত দুটা শিবিৰৰ সৃষ্টি হৈছে কংগ্ৰেছৰ এটা শিবিৰ উৎফুল্লিত হোৱাৰ বিৰুদ্ধে আনটো শিবিৰৰ মাজত ভয়ানক পৰিৱেশৰ সৃষ্টি হৈছে গৌৰৱ গগৈ বিহালী নিৰ্বাচনক প্ৰত্যাহ্বান হিচাপে লৈছিল গৌৰৱে আন সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ পৰিৱৰ্তে কেৱল বিহালীতেই বাহৰ পাতি আছিল ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইনৰ বাবে এদিন নিৰ্বাচনী প্ৰচাৰ চলাই অধিকাংশ সময় গৌৰৱ গগৈ ব্যস্ত আছিল বিহালী বিহালী গৌৰৱ গগৈৰ বাবে প্ৰত্যাহ্বান আছিল কিয়নো ভূপেন বৰাকে ধৰি কংগ্ৰেছৰ একাংশ নেতাই বিহালীৰ আসনখন চি পি এমক এৰিব বিচাৰিছিল কিন্তু গৌৰৱে একপক্ষীয়ভাৱে চি পি এমক টিকট দিয়াৰ পৰিৱৰ্তে নিজাববীয়াকৈ প্ৰাৰ্থী থিয় কৰালে যি কি নহওক বিহালীত কংগ্ৰেছ প্ৰাৰ্থী জয়ন্ত বৰাই প্ৰায় 40,000 অধিক ভোট লাভ কৰিলে বিজেপি প্ৰাৰ্থীতকৈ 9,000 ভোটৰ ব্যৱধানত পৰাস্ত হ'ল এই মুহূৰ্তত কংগ্ৰেছৰ ভিতৰুৱা কিছু তথ্য সমুখলৈ আহিছে আচলতে নিৰ্বাচনী ফলাফলত মুঠেই সন্তুষ্ট নহয় গৌৰৱ গগৈ গৌৰৱ গগৈয়ে আশা প্ৰকাশ কৰিছিল যে বিহালীৰ লগতে এইবাৰ চামগুৰি আসনখন তেওঁলোকে দখল কৰিবলৈ সক্ষম হ'ব চামগুৰি পূৰ্বে কংগ্ৰেছৰ লগত আছিল গতিকে চামগুৰি দখল কৰাটো গৌৰৱৰ বাবে বা ৰকিবুল হুছেইনৰ পুত্ৰৰ বাবে বিশেষ কষ্টৰ কাম নাছিল বুলি গৌৰৱ গগৈ ভাবিছিল গৌৰৱ গগৈ বিহালীত থাকি অনুভৱ কৰিছিল বিহালীত যোৰহাট লেখীয়া পৰিৱেশৰ সৃষ্টি হৈছে যোৰহাটত যথেষ্ট নিশ্চুপ ভোটাৰ আছিল মনে মনে থকা এই ভোটাৰে শেষ মুহূৰ্তত কংগ্ৰেছৰ সপক্ষে ভোটদান কৰিছিল গৌৰৱে আশা প্ৰকাশ কৰিছিল অনুৰূপ ধৰণৰ ঘটনা বিহালীত সংঘটিত হ'ব আচলতে বিহালীত নিৰ্বাচনী ভোটগণনাৰ প্ৰাক মুহূৰ্তত গৌৰৱ গগৈ বিহালীৰ পৰা আহি গুৱাহাটীত বাহৰ পাতিছিল সেইখিনি সময়ত বিশ্বনাথত বা বিহালীত থৈ দিয়া হৈছিল লাহৰীঘাটৰ কংগ্ৰেছৰ বিধায়কজনক গৌৰৱ গগৈয়ে লাহৰীঘাটৰ বিধায়কজনক নিৰ্দেশ দিছিল যে বিহালীত কংগ্ৰেছ প্ৰাৰ্থী বিজয়ী হোৱাৰ পিছত এক বিশাল ৰেলীৰ আয়োজন কৰিব লাগে দুপৰীয়া 1 বজাত বিশ্বনাথত উপস্থিত হ'লে গৌৰৱ গগৈ ইয়াৰ পিছত এক বিশাল ৰেলী লৈ কংগ্ৰেছ পাৰ্টী জয়ন্ত বৰাক বা বিজয়ী প্ৰাৰ্থী জয়ন্ত বৰাক লৈ গৌৰৱ গগৈৰ আঁচনি আছিল তেজপুৰ হৈ পোনে পোনে চামগুৰিলৈ অহা গৌৰৱে আশা প্ৰকাশ কৰিছিল চামগুৰিত বিজয়ী হ'ব ৰকিবুল হুছেইনৰ পুত্ৰ তানজিল হুছেইন এইবাৰ ৰকিবুল হুছেইন তানজিল আৰু জয়ন্ত বৰাক লৈ গৌৰৱ গগৈ চামগুৰিৰ পৰা এক ৰেলী কৰি সন্ধিয়াৰ ভাগত অহা কথা আছিল জাগীৰহতৈ ৰাজীৱ ভৱনত ইয়াৰ বাবে বিশেষ প্ৰস্তুতি গৌৰৱ গগৈৰ ফালৰ পৰা চলোৱা হৈছিল ৰাজীৱ ভৱনত গোটেই নিশা আতচবাজী ফুটোৱাৰ পৰিকল্পনা কৰা হৈছিল এই সকলো পৰিকল্পনা ঠিক কৰা হৈছিল সকলো সামগ্ৰীও সাজু কৰা হৈছিল কিন্তু নিৰ্বাচনী ফলাফলৰ অন্তত গৌৰৱ হতবাক হৈ পৰে কেৱল বিহালীয়ে নহয় চামগুৰি হেৰুৱালৈ গৌৰৱ গগৈ গৌৰৱ গগৈ তথা ৰকিবুল হুছেইনৰ আঁচনি এনেধৰণৰ আছিল এই ৰেলী যেতিয়া জাগীৰোডত উপস্থিত হ'ব চামগুৰিৰ পৰা তাৰপিছতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক অৱগত কৰা হ'ব ইয়াৰ পিছত ৰাজীৱ ভৱনত ৰেলীৰ বিশাল সমাৱেশৰ আয়োজন কৰিব ফটকা ফুটাব গৌৰৱ গগৈ তথা তেওঁৰ সমৰ্থকসকলে আচলতে এই নিৰ্বাচনত যদিহে তানজিল হুছেইন আৰু জয়ন্ত বৰা বিজয়ী হ'লহেঁতেন তেনেহ'লে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিপদত পৰিলহেঁতেন ভূপেন বৰাক প্ৰত্যাহ্বান জনাই গৌৰৱে জয়ন্ত বৰাক টিকট দিছিল তানজিলক ৰকিবুল হুছেইনে প্ৰাৰ্থিত্ব দিছিল ভূপেন বৰাই ভালকৈ জানে যদিহে গৌৰৱ গগৈ প্ৰাৰ্থী আৰু ৰকিবুল হুছেইনৰ প্ৰাৰ্থী বিজয়ী হয় তেনেহ'লে গৌৰৱ ৰকিবুলে একত্ৰিত ৰূপত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰিলহেঁতেন ইতিমধ্যে সত্যত আমি আগৰ এটা খণ্ডত উল্লেখ কৰিছিলোঁ যে আঁচনি আছিল যে ইয়াৰ পিছতেই গৌৰৱ গগৈ মুখ্যমন্ত্ৰী প্ৰাৰ্থী আৰু ৰকিবুল হুছেইনক উপমন্ত্ৰী মুখ্যমন্ত্ৰী প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিবলৈ কংগ্ৰেছ নেতৃত্বক কংগ্ৰেছৰ অসমৰ বিধায়কসকলে হেঁচা প্ৰয়োগ কৰিলহেঁতেন কিন্তু গৌৰৱৰ আশা পূৰ্ণ নহ'ল এনে অৱস্থাত ভূপেন বৰা আজি নিৰাপদ অৱস্থাত আছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা এতিয়া পত্নীৰ সৈতে গুজৰাটত বাহৰ পাতি আছে এক বিশেষ অনুষ্ঠানত হয়তো ভূপেন বৰা যথেষ্ট সন্তুষ্ট কিয়নো ভূপেন বৰাৰ বাধা সত্ত্বেও গৌৰৱ গগৈয়ে জয়ন্ত বৰাক টিকট দি বিজয়ী কৰিব নোৱাৰিলে এয়া ভূপেন বৰাৰ বাবে ভাল খবৰ অৱশ্যে এয়া ভাল খবৰ বুলি কেতিয়াও ভূপেন বৰাই স্বীকাৰ নকৰে কিন্তু কংগ্ৰেছৰ ভিতৰৰ ওচৰত সকলোৱে জানে ভূপেন আৰু গৌৰৱৰ এই যুদ্ধত ভূপেন বৰা কাৰ্যটো জিকিলে বুলি ক'লে ভুল কোৱা নহ'ব এই ভিডিঅ' সংক্ৰান্তত আপোনাৰ মতামত কমেণ্ট ছেকশ্যনত লিখিব পাৰিব ধন্যবাদ